এখানে মই এটা বইল মাছ বনাই আছো এখানে আদা নহৰু বিলাহি আলু দি অলপ এনে তেল নিদিয়া কৰি এনেকৈ ভাজি ল'লো এতিয়া ইয়াত মানে আদা নহৰু কেঁচা গুটি জলকে এনেকৈ দি ল'লো এতিয়া ইয়াত পানী দি দিম গৰম পানী মই কচ মাছ লৈছোঁ এটা ভালকৈ উতলিবলৈ দিওঁ মই কেৰাহী পাতি ইয়াখিনি উতলি আছে ইয়াতে মই কাপটোতে অকণমান জালুক খুন্দি লৈছোঁ এইখিনি জ্বলা হ'বৰ কাৰণে নহয় জালুকৰ ফ্লেভাৰটো হ'লে ভাল লাগে বইলত বইল বনালে জালুক অলপ দিলে ভাল লাগে এইখিনি যিহেতু ঘৰুৱা জালুক অকণমান দিলেও চাগে জাল ওলাব অলপ জালুকৰ গোন্ধটো ভাল লাগে এইখিনি আৰু অলপে দিব লাগে মাছ ভজা কামটো বহুত বেয়া পায় ইমান গাই খায় মানে আটাইতকৈ বেয়া পাওঁ কম দেই এয়া মোৰ এইখিনি ৰেডি হৈ গ'ল জোলটো ইমানটোৱে ৰাখিম ইয়াতে অলপমান ধনিয়া পাত দিয়া হ'লে ভাল লাগিলে হয় কিন্তু আজি মোৰ হাতত ধনিয়া নাই আজি এনেকৈয়ে খাব লাগিব হৈ গ'ল মোৰ এতিয়া মই গেছটো অফ কৰি দিম সামখি খাই যাবা তোমালোক বল আছো মই উঠিছো নহ'লে সিহঁতক ভয় লাগে মই ধৰিহে আছো ভাইটি এই মোবাইলটো আলে কিবা গম পাই ঠিক নাই তুমি কথা পাতিবলৈ অ' ভাইটি ভাইটি অ' ভাইটি ভাইটি আ ভাই দিয়া অ' জেঠুৱা আহ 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 জেঠুৱা হেপ্পী ৰঙালী বিহু আজি হৈছে মানুহৰ বিহু ৰাতিপুৱা এতিয়া জলপান চলপান খাই মেলি আজৰি হ'লোঁ ৰাতিপুৱা ওচৰৰ দাদাহঁতৰ ঘৰত আজি পুখুৰী সিঁচিছে তাকে অকণমানিজনী গৈছিলে আইতাকৰ লগত মই গৈ জলপান খাবলৈ তাইক লৈ আহিলোঁগৈ আপোনালোকক দেখুৱালোঁ অকণমান মাছ ধৰা মই যাওঁতে সিঁচি হৈয়ে গ'ল মাছে ধৰি আছিলোঁ জলপান চলপান খাই আজৰি হ'লোঁ এতিয়া ভাবিছোঁ কালি ৰাতি ভাইটি এটাই জেতুকা পিচিবলৈ দিছিলে মই মিক্সিতে পিচি দিলোঁ অকণমান থৈ দিছিলোঁ আজি কালি লগাবলৈ নহ'ল ভাবিছোঁ আজি এতিয়া লগাম আপোনালোকে বাৰু জেতুকা লগালে নাই মোৰ ভাল লাগে জেতুকা লগাই আজি এতিয়া তাকে জেতুকা লগাওঁ ছোৱালীজনীকো অকণমান লগাই দিওঁ লগাই লওঁ দেই মই জেতুকা লগাইছো ছোৱালীক মই পাছত লগাম তাইক আগত লগাই লওঁ তুমি আৰু তোমাৰ বগা স্পৰ্টিংটোত লাগিলে ৰং লাগি যাব মই
Tui potok kero ni di bade, but bohut homo to di bade, kita dunia rong dari bade. Mama, hei, kesule sumgi main di sana ke koi suze tuka. Ama hei, ze pulo pala neko, ila da kopi dan ho. Dekat dia bale. Iya. Muhada lagi sa? Ikan dia di ba. Enak. Angoli nak apa le? Angoli kita enak kita duit kami aku dah enak kita duit aku. Enak kita duit aku. Enak kita duit aku. Lagi sana. Anak kenal sama? Wah, pati kau. Eh, kau nak? Rong tua dua belain. Anak muthi mai dua hari dekat. Ikan itu dua hari dekat. Dada. Lagi kau. Oh, kapurat lagi sah. Wah, mana kau lagi sah? Mana kor kena lagi sah? Kono kor. Ini kalau kau log, tu pita di pita kan? Abu anggal tu. Di sini. Abu anggal. Hello. Hello. Hi girl, dekat dia. Ekdom simple kalau kau risu, mau falgai aku design design di bawah sana. Ekdom moy, ni jor logam. Wah, saya ni ke lima ru, tap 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 kau ni mau jawab. Oh, nala kan nala kan, mau ni siapa? Mungkin satu kahwin dia dah. Dekat aku sedikit boleh. Sira, boleh sah? Boleh sah? Dusta, dusta. Yang mana kau bapak? Baca tukar lokal lah deh. Itiya hong dia hat bersile, allah pakai tu bihoy zura hisile. Hei, apna loko kokon man video dekhalu. Hei, ya horadi sile, kinte tuahoy asetiya. Hamorane, kalau ratiya hisile zura.
ৰাতি 11:30 12 মানে বাজিলে তেতিয়া আহিছিলে আজি দুজোৰা হ'ল এতিয়া এতিয়া আহা জোৰা ওচৰৰে আমাৰ ইয়াত বাগান আছে নহয় বাগানৰ মানুহ হেতি আহিছিলে অলপ জুমুৰ নচোৱালোঁ তাৰে কণত ভিডিঅ' কৰি থ'লোঁ ভাবিলে আপোনালোককো দেখুৱাম এইটো ভিডিঅ' ভাবিছোঁ এইটো ভিডিঅ' মই ইমানতে সামৰোঁ কালি ৰাতিয়ে কৰা নহ'লে বহুত বেছি দীঘলীয়া হৈ যাব আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব তেনেহ'লে এতিয়া এইটো ভিডিঅ' ইমানতে সামৰি দিওঁ প্লিজ লাইক এটা কৰিব শ্বেয়াৰ কৰিব আৰু যিসকল মোৰ চেনেলত নতুন হয় যিসকলে মোৰ চেনেল নতুনকৈ চাইছে তেওঁলোকে যেন প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে ঠিক আছে বাই বাই